মই এপিএসসি যেটো প্রিলিমিনারি পরীক্ষা যখন ইউবিএল সার্টিফিকেট এপ্লাই কৰিছিলোঁ সেইখন সার্টিফিকেটৰ যিখিনি ইনফরমেশন আছে তাত ফাইনেন্সিয়াল ইয়াৰৰ পৰা মাটি বাৰী বা আমাৰ যিখিনি আছে সেইখিনি একদম জেনুইন হয় মোৰ তাতে একো ভুল নাই মোৰ সেইখন সার্টিফিকেট এপিএসসি একসেপ্ট কৰি রিজাল্ট দিছে বাকিখিনি এতিয়া কি গণ্ডগোল লাগি আছে সেইখিনি মই প্রুভ কৰিব পাৰিম মোৰ যে ভুল নাই বাকি সার্টিফিকেটখনৰ 100% মই যে শুদ্ধ সেইটো মই প্রুভ কৰিব পাৰিম আৰু বাকি মই নাজানো মোৰ কি হৈ আছে এতিয়া কি হ'ব গৈ আছে এইটো মই নাজানো এতিয়া কি আশা কৰে এতিয়া মই আশা কৰোঁ এইটো বস্তু মীমাংসা হ'ব বুলি মই আশা কৰোঁ আৰু মই জাষ্টিছ পাম যাতে কাৰণ মোৰ কথা নিউজৰ বা সংবাদ মাধ্যমত বেয়াকৈ ওলাই আছে কিন্তু মোৰতো একো ভুল নাই এইটোত মোৰ একোৱে ভুল নাই কিন্তু মই ফচি আছোঁ কৰিছে চাৰ্টিফিকেট তেওঁলোকৰ অথৰিটিৰ ভুল হ'ব পাৰে বা মোক একচেপ্ট কৰাটো ইমান শুদ্ধ নহ'ব বুলি মই ভাবোঁ তেওঁলোকে মোক তেতিয়া ভেৰিফিকেশ্যনত কেঞ্চেল কৰিব লাগিছিলে তেতিয়া মোক জেনেৰেলত নিশ্চয় জেনেৰেলৰ কেণ্ডিডেট হিচাপে মোক গণ্য কৰিব পাৰিলে হয় বিচাৰোঁ মোৰ কাৰণ মই একো ক'ব নোৱাৰোঁ মোৰ ইমান বদনাম হৈ থকাটো মোৰ ঘৰখনৰ ফেমিলি বহুত চাফাৰ কৰি আছে সিদিনা যিদিনাৰ পৰা এইখন আহিছে মোৰ কথা ওলাই আছে আজিতো গোটেই মিডিয়াতে ওলাই গৈছে সেইটো কাৰণে মই জাষ্টিচ বিচাৰোঁ মোৰ মোৰতো মই বিনা দোষতে কিয় শাস্তি পাই থাকিম আপোনাৰ এই ক্ষেত্ৰত আপোনালোকে যিখন চাৰ্টিফিকেট খুলিলে মোৰ যিখিনি তাতে ইনফৰমেশ্যন আছে মোৰ 1% ভুল নাই মই যদি মোৰ ভুল আছে তাতে মই সেইটো শাস্তি পাবলৈ মই মানে সাজু হৈ আছোঁ